নমস্কাৰ, মোৰ নাম শ্ৰী দিমাংশু বৰা। মই দাঙি ধৰিব বিচৰা সমস্যাটো এইটো হৈছে যে মানে বৰ্তমান মই দেখি আছোঁ যে নতুন প্ৰজন্মই নিজৰ সংস্কৃতি, নিজৰ জাতিৰ ভাষা, নিজৰ জাতিৰ বিষয়ে, জাতিৰ অতীতৰ কথা জানিব নিবিচাৰে। কিয় নিবিচাৰে? মানে মই ডাঙৰ, মই মোতকৈ বয়সীয়া মানুহৰ কথা কোৱা নাই, মোৰ সমবয়সীয়া বা মোতকৈ সৰু ভাইটি ভণ্টিহঁতে মানে চাব নিবিচাৰে। কিয় নাজানো, কিয় নাজানো, বা তেওঁলোকে নাজানে যে ভাওনা কি নাজানে, বৰসবাহ কি নাজানে, শংকৰদেৱৰ তিথি কি, মাধৱদেৱৰ তিথি কেতিয়া, এইবিলাক নাজানে। আৰু নাজানে কিয়, তাহাঁতক মানে শুদ্ধ পথত জ্ঞানটো দিয়া হোৱা নাই ন, আৰু সেই জ্ঞানটো দিবলৈ হ'লে নিম্ন পৰ্যায়ৰ পৰাই মানে কিছুমান পদক্ষেপ ল'ব লাগিব, তেতিয়াহে তাহাঁতি অসমীয়া জাতি কি গম পাব, অসমীয়া জাতিৰ বিষয়ে, সংস্কৃতিৰ বিষয়ে গম পাব। কাৰণ আজিকালি 5-6 বছৰীয়া ল'ৰা ছোৱালী এটাইতো বাৰ্গাৰ ৰোলৰ কথা ধুনীয়াকৈ ক'ব পাৰিব, কিন্তু তাহাঁতি পিঠা কোনটো কি পিঠা সেইটো ক'ব নোৱাৰিব। আৰু ক'ব নোৱাৰা কাৰণে দুখ আমি। আৰু যদি তাহাঁতক আমি এতিয়াৰ পৰা নিশিকাওঁ, অহা 10 বছৰত যদি অহা তাহাঁতি যেতিয়া বয়স হৈ ডাঙৰ হৈ আহিব, তাহাঁতি নিজৰ পিছৰ প্ৰজন্মক কি শিকাব, সেইটোৱে কথা। আৰু যদি তেনেকুৱা হয়, অসমীয়া জাতি এটা সময়ত বিলুপ্তই হৈ যাব। আৰু যদি অসমীয়া জাতি বিলুপ্ত হয়, তেন্তে ভাষা আন্দোলন হওক, কা আন্দোলন হওক, বা যিসকল নেতা, যিসকল মানুহে নিজৰ সেই কা আন্দোলনৰ সময়ত যুঁজ দিছিল অসমৰ বাবে, সেই কা আন্দোলনৰ মূল্য মূল্যহীন হৈ যাব, সেইটোৱে কথা। আৰু সেইকাৰণে আমি জাতিটোক ৰক্ষা কৰিবলৈ হ'লে নিম্ন পৰ্যায়ৰ পৰা কিছুমান পদক্ষেপ ল'ব লাগিব। মই চাকৰি বাকৰিৰ কথা নকওঁ, এইবোৰ 10 বছৰ পাছতো ঠিক কৰিব পাৰিব, আৰু মই এইবিলাক ভাবিব পৰা বয়সো হোৱা নাই। মই 10ত পঢ়ি আছোঁ আৰু মই বিচাৰোঁ যে সংস্কৃতিৰ আগুৱাই নিয়া পদক্ষেপ এটা অতি শীঘ্ৰে চৰকাৰে গ্ৰহণ কৰাটো। ধন্যবাদ। অসম বচাওক ভাই, অসম বচাওক ভাই, অসম বচাওক ভাই, অসম বচাওক ভাই।